তেনেকে নমস্কাৰ দে বাবা, কি নমস্কাৰ এটা দে বাবা, তেনেকে উল্টাই হৈছে বাবা, হাতবিলাক চুটি চুটি যে কোনফালে যায় নিজেই গম নাপায়। আচ্ছা বাবা, বাবা এমান যে ধুনীয়া বুটি বা আৰু এবাৰ মাৰচোন বাবা, বা ই যেনিবা জনচিনাহে আৰু। আচ্ছা এমান যে ধুনীয়া বুটি বা কি খাই বনাইছা ইমান যে ধুনীয়া স্বাস্থ্য বাবা? ভিটামিন এল পি জি, বুঝি না বলে এল পি জি মানে কি বা? বুঝি পাওয়া নাই, পাওয়া নাই। এল মানে লোকেল, এল মানে লোকেল, পি মানে পিউর, পি মানে পিউর, জি মানে গেলা। আসল মালটোয়ে খাই আর কি খাও বাবা? ভিটামিন শিখর, শিখর ও আরু বিরি, বিরি আরু সাদা সাদা। এটা বেয়া বস্তু মানে না, কিন্তু দেহাতে গোটা হারমোনিয়াম বুটি হয়ে গেছে, এইবিলাক গোটা রঙা ডালি ভিজাব পারা হয়ে গেছে। আর কি খাও বাবা? শিল্পী সমাজৰ বাবে আহিল আকৌ এটা দুখবৰ। অসমৰ জনপ্ৰিয় কৌতুক অভিনেতা মুনিন্দ্ৰ দাস আৰু আমাৰ মাজত নাই। জানিব পৰা মতে দীৰ্ঘদিন ধৰি এক জটিল ৰোগত আক্ৰান্ত হৈ নিয়তিৰ ওচৰত হাৰ মানিলে খাপলাংকাই ধাৰাবাহিকৰ ভূতে। খাপলাংকাই ধাৰাবাহিকখনৰ জৰিয়তে ভূতৰ চৰিত্ৰত অভিনয় কৰি জনপ্ৰিয় হৈছিল ৰঙিয়াৰ মুনিন্দ্ৰ দাসে, আৰু আজি আমাৰ মাজত অভিনেতাগৰাকী নাই। সঁচাকৈ এটা দুখ লগা খবৰ। আমাৰ চেনেলৰ তৰফৰ পৰা তেখেতৰ বিদেহী আত্মাৰ চিৰশান্তিৰ কামনা কৰিলোঁ।